দিশপুর প্রেস ক্লাবত অরুণ কুমার শর্মার দুখন অনুনীত গ্রন্থ উন্মোচন। হুসিমিনর কারাগারর দিনলিপি আৰু দেশী বিদেশী কবিতার অনুনীত সম্ভার উন্মোচন। দিশপুর প্রেস ক্লাবত শনিবারে এক গাম্ভীর্যপূর্ণ অনুষ্ঠানত দুখনকৈ অনুবাদ গ্রন্থ উন্মোচন করা হয়। লেখক অরুণ কুমার শর্মায় অসমীয়া অনুবাদ করা দেশী বিদেশী কবিতার অনুনীত সম্ভার আৰু ভিয়েতনামৰ অভিসম্বাদী নেতা হুসিমিনৰ পার্সন ডায়েরীর অনুবাদ কারাগারৰ দিল্লিপি নামৰ গ্রন্থ দুখন উন্মোচন করে ক্রমে প্রগতিশীল কবি শঙ্কর শইকীয়া আৰু লেখক ডক্টৰ ভগবান দেৱ মিশ্ৰই। আজি আজি হল দেশী বিদেশী কবিতার সম্ভার, অনুনীত কবিতার সম্ভার, আর এখন হুসিমিনৰ কারাগারৰ ডায়েরী। কি বহুত আছে কেনেকুৱা কথা, এই পাবলো নেউদাৰ কবিতাই হওক। পাবলো নেউদা আপোনালোকে জানে যে চিলিত তেখেতে বিখ্যাত জনগণৰ কবি হিচাপে। মই এটাই উদাহৰণ দিব খোজোঁ যে তেখেতে মানে নিজৰ দেশক খুব বিৰাট ভাল পাইছিলে, জনগণকো ভাল পাইছিলে, আৰু তাৰ কাৰণে তেখেতে তেওঁলোকো এই জনগণৰ সমস্যা লৈ তেখেতে কবিতাবিলাক লিখিছিলে, বুজিছে তুমি। তাৰপিছত কি হ'ল, আপুনি অন্য নালাগে, তাৰ কিন্তু যিটো সাহস শ্ৰেণী আছিল, সাহস শ্ৰেণী কিন্তু তেখেতক ভাল পোৱা নাছিলে, কাৰণ তেখেতে জনগণৰ কাৰণে কবিতা লিখে, সাহস শ্ৰেণী খুব বেয়া পাইছিলে, আৰু সেই হিচাপে তেখেতে আনকি দেশৰ পৰা বহিষ্কাৰো কৰিছিলে। চমুকৈ কৈছোঁ মই, তেওঁক দেশৰ পৰা বহিষ্কাৰ কৰিছিল। তাৰপিছত যেতিয়া তাত আগতে পিনচাদ চৰকাৰ আছিল, পিনচাদ চৰকাৰৰ সময়ত তেখেতে বহিষ্কাৰ কৰা হৈছিলে। আৰু এল এন ডি চৰকাৰ যেতিয়া আহিল, তেখেতে আকৌ দেশলৈ ঘূৰি আহিল, দেশলৈ ঘূৰি আহি চাব। তাৰপিছত তেখেতৰ এটা সময়ত মৃত্যুবৰণ চবেই কৰি মৃত্যুবৰণ কৰিলে, মই উদাহৰণ এটা দিছোঁ, মৃত্যুবৰণ যেতিয়া কৰিলে মানে দেশৰ জনগণে কিমান ভাল পাইছিল। এতিয়া এই ফিউনেৰেল যে হৈছিলে, ফিউনেৰেল সেই ফিউনেৰেলৰ কিন্তু আপোনাৰ সাহস শ্ৰেণী যিটো আছিলে ৰুলিং ক্লাছ, তেওঁলোকে তেখেতক মানে সেই ফিউনেৰেলৰ মানুহবিলাক উদাহৰণ কৰিছিল যে তোমালোকে এতিয়া এটেণ্ড কৰিব নোৱাৰা, সেই কাৰ্ফিউ জাৰি কৰিছিল বা এই ধৰণৰ ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰিছিলে। কিন্তু তাক ভংগ কৰি পেলাই লাখতকৈও অধিক মানুহ এই ফিউনেৰেলত যোগদান কৰিছিল। মই এইটো এইকাৰণে ক'ব বিচাৰিছোঁ, তেখেতে জনগণে খুবেই ভাল পাইছিলে, আৰু কবিতাবিলাক আপুনি চাব, আমাৰ ইয়াতে ভূপেন হাজৰিকাৰ কবি গান আমি আমাৰ মুখোমুখে, ঠিক তেনেকৈ এই তেখেতৰ কবিতাবিলাক জনগণৰ মুখোমুখি। অঁ, গ্ৰন্থালয় উপলব্ধ হ'ব এইটো, আৰু বাকীবিলাক আছে, লেংষ্টন হিউজ আছে, নাজিম হেকমেল আছে, তেওঁলোকক টৰ্চাৰ্ড, একচুৱেলি টৰ্চাৰ্ড চ'ল বুলি ক'ব পাৰি, কাৰণ চৰকাৰৰ ফালৰ পৰা বহুত টৰ্চাৰ কৰিছিলে তেওঁলোকে জেলতে, নাজিম হেকমেল তেওঁলোকে সুদীৰ্ঘ 13-14 বছৰ কাল জেলতে কটাইছিল। ঠিক তেনেকৈ লেংষ্টন হিউজ আপোনালোকে জানে, আমেৰিকাৰ কবি আয়াংলো, তেওঁলোকে এই জনগণৰ অধিকাৰৰ কাৰণে ফাইট কৰিছিলে, কলা নিগ্ৰহৰ কাৰণে ফাইট কৰিছিলে, আৰু তেওঁলোকৰ কোনো অধিকাৰ নাছিল। 1964 চনত যেতিয়া চিভিল ৰাইটছ এক্ট হ'ল, তেতিয়াহে তেওঁলোকে কিছু সুবিধা পালে নিগ্ৰহবিলাকে, তাৰ আগতে কিন্তু কোনো অধিকাৰ নাছিল, দাগ হৈ আছিল তেওঁলোক। এইটো অনুষ্ঠানত উপস্থিত থাকে চলচ্চিত্ৰ প্ৰযোজক অজিত কুমাৰ বৰ্মন, সমাজকৰ্মী কনকলতা ডেকা আৰু গীতা পেগু। সভাত লেখকে গ্ৰন্থ দুখনৰ আঁৰৰ কথা কয়।